একদম কথা নকবে রেজাল্ট যা হ আদালত কিয় করা মোর কিবা প্রবলেম হবো পারে সোয়া তোমালোক জুন মানে মই হেতু কব যোৱা নাই যে জুনিয়র সিনিয়র হিবো না থাকে বাট স্টিল নো অকমান এই রেসপেক্ট টু কারণ সর সত্যেন্দ্র কিমান সিনিয়র আর্টিস্ট তেওঁলোকে টাইমত আহি বহি থাকে আর তোমালোকে যে লেট করা তো বেয়া দেখি নহয় এই কেতিয়াবা লেট হবো পারে নহয় নহয় সোয়া এখন লিবা মই তোমাক সৰু বুলি তোমাক জুনিয়র তেওঁলোকে যদি তুমি নিরলে থাকি হাসির খা হিয়ারে অরে বজুত মরম দিয়া ঢালি মন মুর কি যে হো ও আবি না পাকু ও দরে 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 রে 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 আগরিকা কিনু কোলা মনে মনে কিনু দিলা মোকো তুলি দিবা এটা দেই ৰয়া ফটোশ্বুট চলি আছে এয়া কুলেন্দ্ৰ চৌধুৰী চৌধুৰী মানে কুলেন্দ্ৰ নহয় আচলতে কুলেন্দ্ৰ চৌধুৰী নহয় ৰাইজৰ চৌধুৰী আচলতে হা আৰু আনে নোযোৱা ৰাস্তাই গৈ গৈ ভাল পায় কি কি হৈছে ইয়াত আচলতে মদ খাই হেৰি হৈছে কি হ'ল বহুদিন খেল খেলা নাছিলোঁ খেল এখন খেলিব লৈছোঁ এনেকৈ তিনিদিনৰ খেল এখন আৰু সেই খেলখন নাটকৰ খেল তিনিগৰাকী অতি পৰিচিত আৰু প্ৰতিষ্ঠিত তিনিগৰাকী ব্যক্তিৰ এজন হ'ল দাদা চাহেব ফাল্কে বঁটা বিজয়ী ভাৰতৰত্ন বঁটাৰে বিভূষিত আৰু চলচ্চিত্ৰ নিৰ্মাতা চৈত্যজিতৰ এটা গল্প সহপাঠী আচলতে সেইটো ক্লাছিন নামেৰে নাট্যৰূপ দিছে নাট্য সমালোচক নাট্যকাৰ জ্যেষ্ঠ সাংবাদিক হিল্লৰ কুমাৰ পাঠকে নাট্যৰূপেৰে নাটকৰ ৰূপ দিছে সেইখন নাটক আমি কৰিম 26 তাৰিখে চিগাৰ ষ্টুডিঅ'ত আৰু 27 তাৰিখে আছে সাহিত্য একাডেমি বঁটাপ্ৰাপক অনুৰাধা শৰ্মা পূজাৰী বাইদেউৰ স্বাধীনতাৰ চোলা সেইখন নাট্যৰূপ মই নিজে দিছোঁ আৰু 28 তাৰিখে আছে অসম সাহিত্য সভাৰ বিষ্ণুৰাভা বঁটাৰে বিভূষিত গীতালী বড়োৰ এটা গল্প গংগাদেৱী এই তিনিটা গল্পক নাট্যৰূপ দি আমি নাটক কৰিব লৈছোঁ চিগালত 26-27-28 তাৰিখ সন্ধিয়া 6 বজাত মই নিমন্ত্ৰণ জনাইছোঁ আৰু ডাঙৰ কথাটো হ'ল যে সত্যজিত ৰয়ৰ গল্পৰ আধাৰত আজিলৈকে অসমত নাটক হোৱা নাই এইটো এটা ডাঙৰ বিষয় আৰু গৌৰৱ অনুভৱ কৰিছোঁ নিজকে যে তেওঁৰ গল্প এটাত হেল্লুল কুমাৰ পাঠকৰ অনুপ্ৰেৰণাত বা তেওঁৰ চেষ্টাত যি নাট্যৰূপ দিছে তাক সঠিকভাৱে পৰিচালনাৰ দায়িত্ব লৈ 3 নিশাৰ কাৰ্যসূচীলৈ আমি গল্পনাথ মহোৎসৱ আয়োজন কৰিছোঁ গতিকে সকলো আহিব গতিকে অসমৰ ৰাইজে আহিলে ভাল পাম চাবলৈ আৰু ইয়াতে কবিতা চুতীয়া বাইদেউৰ লগতে বহু অভিনেতা অভিনেত্ৰী আছে চিনেমা নাটক কি কি আহি আছে চিনেমা চিৰিয়েল চলি আছে তাৰ মাজত নাটক কৰি আছো কাৰণ নাটক হৈছে মৌলি কিবা অনুশীলনৰ খুব দৰকাৰ বুলি মই ভাবোঁ আৰু মই ৰাইজক অনুৰোধ জনাইছোঁ ৰাইজসকল 26-27-28 চিগাল থিয়েটাৰত আমাৰ নাম কল্পনাথ কুমাৰ হৈছে সকলোৱে আহক লগতে মনোজ দাৰ চেনেলটো লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব নাপাহৰিব 5000 চেনেল ছাবস্ক্ৰাইব মৰাণকো পালোঁ বহুত দিনৰ মূৰত তুমি নাটক কৰিছা নেকি চাগে নাটক মোটামুটি নাটক নকৰা বহুত বছৰ হ'ল থিয়েটাৰ লাষ্ট যেতিয়া গৈছিলোঁ 9-10 তাৰ পাছৰ পৰা মোটামুটি নাটক হিচাপে নাটক কৰা নাই এনেই যিটো আমাৰ আপাৰ আসামত ৰাস হয় ৰাসত কংস ভৰিবলৈ যাওঁ সেইটো এটা বেলেগ চেপ্টাৰ সেইটো মুখস্থ হৈ আছে আৰু কিন্তু নাটক হিচাপে বহুত দিনৰ মূৰত নাটক কৰিছোঁ এখন আৰু তাতে এমেচা নাটকটো আৰু বহু দিনৰ মূৰত কৰিছোঁ তো আচলতে এমেচাৰ আমাৰ প্ৰাণ আমি তাৰ পৰাই অহা
সৰুৰ পৰা তাতে জড়িত আছিলোঁ, হঠাৎ আঁতৰি গৈছিলোঁ বহু বছৰ পিছত নাই বেচাৰ নাটক কৰিবলৈ বছৰ এটা মানে। আৰু আৰু এটা ভাল লাগে, তুমি ভোজপুৰি ইণ্ডাষ্ট্ৰীত বহুত ভাল ভাল কাম কৰি আছা আমি জনাত, নহয় জানো? অঁ, ভোজপুৰি ইণ্ডাষ্ট্ৰীত কৰি আছোঁ, মোৰ 5খন চিনেমা অলৰেডি হৈ গ'ল, শ্বুট হৈ গ'ল, বাকী আৰু বাকী 6খনত মই এছিষ্ট কৰিছোঁ, মানে 11খন কৰি আছোঁ লাহে লাহে। ভাল ভাল লাগিছে, আমাৰ বন্ধু এজনে অসমীয়া ইণ্ডাষ্ট্ৰীতো আছেই, তাতে আকৌ আপোনাৰ ভোজপুৰি ইণ্ডাষ্ট্ৰীটো কাম কৰিছে, আৰু আৰু ভাল ভাল কাম কৰি থাকা, শুভেচ্ছা থাকিল। মানুহ দেখাত মদাই মদাই কিয় লাগিছে? মদাই হ'লো না আজি কেৰেক্টাৰটো। অঁ, কেৰেক্টাৰটো মদাই আচলতে, আপুনি মদাই কেৰেক্টাৰটো মদাই। 26 তাৰিখে প্ৰথম নাটকখন আমাৰ আছে সত্যজিৎ ৰায়ৰ এটি গল্পৰ আধাৰত, হিল্লল কুমাৰ পাঠকে দিয়া নাট্যৰূপ আৰু কুলেন্দ্ৰ ৰায় চৌধুৰীৰ পৰিচালনাৰে। নাটকখনৰ নাম হৈছে ক্লাছ ফ্ৰেণ্ড। 26 তাৰিখ, 27 তাৰিখ আৰু 28 তাৰিখ আমাৰ গল্প নাটকৰ সমাৰোহ, গতিকে আমি আপোনালোকক নিমন্ত্ৰণ জনাইছোঁ 26, 27, 28। মেকআপ দি আছে মই ধন্যবাদ। চুপ, একদম কথা নকয়। এতিয়া অন্ততঃ মই ক'ব পাৰিম যে বঁটা বা সন্মান পাবলৈ বিচাৰি ফুৰিব নালাগে, ভাল কাম কৰিলে আপোনা আপুনি। নমস্কাৰ, মই সত্যন শৰ্মা, মই নাটকৰ বচনতা গালোঁ। কথা হ'ল, অহা 26, 27, 28 তাৰিখে আমাৰ ৰাষ্ট্ৰীয় নাট মহোৎসৱৰ কথা আপোনালোকে এতিয়া গম পাইছে। মই এটাই আপোনালোকক বৰ জোৰে অনুৰোধ কৰিম, আপোনালোকে এই তিনিওটা নিশাতে আপোনালোক আহক বাহাৰুল ইছলামৰ চিগাল থিয়েটাৰ, সন্ধিয়া 6 বজাত আপোনালোক আহিব, বৰ আশাৰে বাট চাই ৰ'ম। থেংক ইউ। বলি মাইনা এটা লগ পাৰিলে, কি নাম তোমাৰ? মোৰ নাম আশা আয়ুষ্মান। হয়নি? নাটক আগতে কৰিছেনে এইবাৰ প্ৰথম? নাই, এইবাৰে প্ৰথম। হয়নি? কেনেকুৱা লাগিছেনে? ভাল লাগিছেনে? খুবেই ভাল লাগিছে, আৰু আপোনালোকে আহিব বৰে বৰে। তোমালোক শুভেচ্ছা থাকিল দিয়া, ভালকৈ কৰিবা, ঠিক আছে? ৰেজল্ট যে আহা, সদায় লেট কিয় কৰা? মোৰ কিবা প্ৰব্লেম হ'বও পাৰে। চোৱা, তোমালোক যোন মানে মই সেইটো ক'ব যোৱা নাই যে জুনিয়ৰ ছিনিয়ৰ সেইবোৰ নাথাকে, বাট ষ্টিল ন অকণমান সেই ৰেচপেক্টটো, কাৰণ চোৱা সত্যেন দাদা কিমান ছিনিয়ৰ আৰ্টিষ্ট, তেওঁলোকে টাইমত আহি বহি থাকে, আৰু তোমালোকে যে লেট কৰাটো বেয়া দেখি নহয়, কেতিয়াবা লেট পাৰে। নহয় নহয় চোৱা, শুনিবা, মই তোমাক সৰু বুলি তোমাক জুনিয়ৰ তেনেকুৱা একো কোৱা, মোতকৈ সৰু তুমি, সেইটো বুলি জাষ্ট বুজাব চেষ্টা কৰিছোঁ। আমি বহি আছোঁ, আমাৰ একো প্ৰব্লেম নাই, কিন্তু সত্যেন দা হওক, তোমাৰ এইফালে কুলেন্দ্ৰ দাহঁত আহিলে বহি থাকে নহয়, কেনেকুৱা বেয়া লাগে। এদিন কেতিয়াবা লেট, এদিন নহয় তোমাৰ প্ৰায় দেৰি হয়, এইটো নকৰিবা, এইটো খুব বেয়া লাগে, মানে খুবেই বেয়া লাগে, এইটো নকৰিবা। তাই হাঁহি দিলে, একচুৱেলি একদম বেয়া নাপাব, আমি তাই এনেই অকণমান প্ৰেংক এটা কৰি আছিলোঁ, তাই সদায় টাইমতহে আহে বাৰু, কিন্তু এনেই অলপমান কাম কৰিলোঁ তাইক। এনিৱে, মই নিমি কাশ্যপ, আমাৰ ইতিমধ্যে গম পাইছে, আৰু তাইৰ নামটো কোৱা আমাৰ হেলেনা আখতাৰ। তো আমাৰ ইতিমধ্যে গম পাইছে যে 26, 27, 28 তিনিখন নাটক আমি কৰিবলৈ গৈ আছোঁ, আৰু নাটকখন অনুষ্ঠিত হ'ব আমাৰ চিগাল ষ্টুডিঅ'ত, গতিকে সকলোৱে আহিব, আৰু সন্ধিয়া ঠিক 6 বজাৰ লগে লগে, একেবাৰে দেৰি নকৰিব। আৰু মই অভিনয় কৰিবলৈ গৈ আছোঁ গংগাদেৱী চৰিত্ৰত, নাটকখন আপোনাৰ ইতিমধ্যে গম পাইছে গংগাদেৱী। আৰু মই অভিনয় কৰিবলৈ গৈ আছোঁ ক্লাছ ফ্ৰেণ্ড, তাত মই নিৰ্মালী কেৰেক্টাৰটো কৰিছোঁ, আপোনালোক আহিব চাব। অ'কে, থেংক ইউ।